সাম্প্ৰদায়িক সংঘৰ্ষ মানেই মানৱতাৰ অপক্ষয়। কিন্তু সাম্প্ৰদায়িক সংঘাতৰ আসুৰিক ঘটনা প্ৰবাহৰ মাজতে মানৱতাৰ বিজয় ধ্বজা উৰুৱাই আদৰ্শ প্ৰতিষ্ঠা কৰিলে ৰাজস্থানৰ এগৰাকী সাহসী আৰক্ষী জোৱানে। সাম্প্ৰদায়িক সংঘৰ্ষৰ সময়ত সাহসিকতাৰে এটি শিশুৰ প্ৰাণ ৰক্ষা কৰি দেৱদূতৰ ভূমিকা পালন কৰা আৰক্ষী জোৱানজন এতিয়া সামাজিক মাধ্যমত শলাগৰ পাত্ৰ। ৰাজস্থানৰ কাৰাৱলীত যোৱা শনিবাৰে সংঘটিত হৈছিল সাম্প্ৰদায়িক সংঘৰ্ষ। চহৰখনৰ চৌপাশে সংঘাতত লিপ্ত হৈছিল ভিন্ন গোটৰ একাংশ ব্যক্তি। অগ্নি সংযোগ কৰা হৈছিল বহু দোকান পোহাৰত। তেনে সংঘাতময় সময়তে কৰ্তব্যত আছিল আৰক্ষী কনিষ্টবল নেত্ৰেশ শৰ্মা। নেত্ৰেশে প্ৰত্যক্ষ কৰিছিল দুখন বিপণী আৰু এটা আৱাসত জুই লাগিছিল ভয়ংকৰভাৱে। দুষ্ট চক্ৰই জ্বলাই দিছিল ঘৰটো। হঠাতে কনিষ্টবলগৰাকীয়ে দেখা পাইছিল আৱাসটোৰ ভিতৰত আৱদ্ধ হৈ আছে এটি তিনিগৰাকী মহিলা। এগৰাকী মহিলাৰ হাতত আছে এটি কণমানী শিশু। জুয়ে ক্ৰমান্বয়ে গাস কৰিবলৈ আৰম্ভ কৰিছিল ঘৰটো। আৱাসটোৰ ভিতৰলৈ সোমাই যোৱাত অত্যন্ত বিপদজনক আছিল। কিন্তু আৱদ্ধ হৈ থকা মহিলা আৰু শিশুসকলক দেখি তৎপৰ হৈ পৰিছিল আৰক্ষীৰ কনিষ্টবলগৰাকী। প্ৰাণৰ শংকাক পৰিহাৰ কৰি তেওঁ সোমাই গৈছিল জ্বলন্ত অগ্নিপিণ্ডস্বৰূপ ঘৰটোৰ ভিতৰ চোৱালৈ। কনিষ্টবল নেত্ৰেশৰ চাৰিওফালে আগুৰি ধৰিছিল জুয়ে। তৎসত্ত্বেও তেওঁ মহিলা আৰু শিশুটি আৱদ্ধ হৈ থকা নিৰ্দিষ্ট কোঠাটোলৈ সোমাই গৈছিল। প্ৰথমতে তেওঁ শিশুটিক কম্বলেৰে মৰিয়াই কোলাত লৈছিল আৰু তিনি মহিলাক তেওঁৰ পিছে পিছে ওলাই আহিবলৈ কৈছিল। তৎপৰতাৰে নেত্ৰেশে শিশুটিৰ সৈতে জ্বলন্ত ঘৰটোৰ পৰা সুকলমে বাহিৰলৈ ওলাই আহিবলৈ সক্ষম হ'ল। তেওঁৰ পিছে পিছে ওলাই আহিছিল শিশুটিৰ মাতৃসহ আন দুগৰাকী মহিলা। এনেদৰেই সাহসিকতা, মানৱতা আৰু কৰ্তব্যনিষ্ঠাৰ পৰিচয় দি নেত্ৰেশে প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হৈছিল এটি শিশুসহ তিনিগৰাকী মহিলাক। আৰক্ষী কনিষ্টবলগৰাকীৰ এই দুঃসাহসিক কৰ্মই এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে আৰক্ষীৰ শীৰ্ষ মহলত। শীৰ্ষ আৰক্ষী বিষয়াই নেত্ৰেশৰ এই সাহসিকতা আৰু কৰ্তব্যনিষ্ঠাৰ শলাগ লৈ টুইটাৰত উদ্ধাৰ অভিযানৰ এখন ফটো ইতিমধ্যে আপলোড কৰিছে। যিখন ফটোত আৰক্ষী কনিষ্টবলগৰাকীয়ে কম্বলত মেৰিয়াই শিশুটিক উলিয়াই লৈ আহিছে ঘৰটোৰ বাহিৰলৈ। ইয়াৰ পাছতেই সামাজিক মাধ্যমত নেত্ৰেশক প্ৰশংসাৰে উপচাই পেলালে নেটিজেনসকলে। সকলোৱে মন্তব্য কৰিছে মানৱতা আৰু সাহসিকতাৰ নিদৰ্শন দাঙি ধৰা এজন আদৰ্শ আৰক্ষী কনিষ্টবল হ'ল নেত্ৰেশ। আৰক্ষী বাহিনীৰ মাজত আৰু বহু নেত্ৰেশৰ প্ৰয়োজনীয়তা আছে বুলিও মন্তব্য প্ৰকাশ কৰিছে ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীসকলে। আৰু এনেদৰেই ৰাতিটোৰ ভিতৰতে নিজৰ দক্ষতা, কৰ্মদক্ষতা আৰু দূৰদৰ্শী সম্পন্ন মনোবৃত্তিৰ বাবে নেত্ৰেশ হৈ পৰিল ৰাতিৰ ভিতৰতেই আৰক্ষীৰ বাবে এক সাহস আৰু প্ৰেৰণাৰ প্ৰতীকস্বৰূপ।